নমস্কার বন্ধু বান্ধৱীসকল, আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ লগত অসমৰ দুজন বিশেষ মানুহৰ বিষয়ে কথা পাতিম। হয়, আপুনি ইমেজ চাই চাগে গম পাইছে, আমি অসমৰ দুজন বিখ্যাত খেলুৱৈৰ বিষয়ে কথা পাতিম, লাভলীনা বৰগোহাঁই আৰু হিমা দাসৰ বিষয়ে। হয়, আপুনি জানেই যে হিমা দাস আৰু লাভলীনা বৰগোহাঁই বহুত বেছি ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হয় আৰু তেওঁলোকৰ বিষয়ে প্ৰশ্ন অহাটো বহুত বেছি চান্স আছে। চ' আপুনি যদি আসাম পুলিচৰ ABUB বা আসাম পুলিচৰ SI বা আসাম পুলিচৰ APRO ফায়াৰমেন যিকোনো ধৰণৰ পৰীক্ষা আপুনি দিবলৈ গৈ আছে, আপোনাৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট হয় এই ভিডিঅ'টো। চ' আপুনি যদি এই ভিডিঅ'টোত ক্লিক কৰিছে আমাৰ লগত শেষলৈ চাই থাকিব। আপোনাক আমি কওঁ যে আপুনি আমাৰ লগত টেলিগ্ৰামত জইন হওক, কাৰণ আমি টেলিগ্ৰামত আপোনালোকক মক টেষ্ট দিয়াৰ লগতে PDF প্ৰভাইড কৰোঁ, লগতে আমি আপোনালোকক টেলিগ্ৰামত যিকোনো ধৰণৰ আপডেট আমি আগতে টেলিগ্ৰামত প্ৰভাইড কৰোঁ। চ' আপুনি টেলিগ্ৰামত আমাৰ লগত জইন কৰক, ইনষ্টাগ্ৰাম আৰু ফেচবুকতো জইন কৰক, আৰু আপুনি আমাৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব। চ' আহক আমি আগলৈ আগবাঢ়ো, আৰু আপুনি হেডিং চাই চাগে গম পাইছে, আমি এই ভিডিঅ'ত হিমা দাস আৰু লাভলীনা বৰগোহাঁইৰ বিষয়ে কথা পাতিম, আৰু তাৰ ভিতৰত আমি হিমা দাসৰ বিষয়ে প্ৰথমতে কথা পাতিম। বন্ধু বান্ধৱীসকল, ফাৰ্ষ্ট পইণ্টটো আছে হিমা দাসৰ বিষয়ে, যে হিমা দাস এগৰাকী ভাৰতীয় দৌৰবিদ। আমি সকলোৱে জানো হিমা দাস ভাৰতীয় দৌৰবিদ, অসমৰ গৌৰৱ। নেক্সট পইণ্টটো আছে, হিমা দাসৰ জন্ম হৈছিল 2000 চনৰ 9 জানুৱাৰী তাৰিখে। মনত ৰাখিব, আপুনি ভিডিঅ'টোত ইনক্লুড কৰা প্ৰত্যেকটো পইণ্ট বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু পৰীক্ষাত আহিবলগীয়া পইণ্টসমূহ আমি এই ভিডিঅ'টোত ইনক্লুড কৰিছোঁ। চ' নেক্সট পইণ্টটোত আছে, হিমা দাসৰ পিতৃৰ নাম ৰঞ্জিত দাস, হিমা দাসৰ মাতৃৰ নাম জোনালী দাস। হিমা দাসে 2018 চনত ফিনলেণ্ড টেম্পায়ত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় এথলেটিক্স সন্থাৰ বিশ্ব চেম্পিয়নত তেওঁ প্ৰতিযোগিতাত সোণৰ পদক অৰ্জন কৰিছিল। তেওঁ 2018 চনত সোণৰ পদক অৰ্জন কৰিছিল, ক'ত অনুষ্ঠিত, ফিনলেণ্ড টেম্পায়ত অনুষ্ঠিত। মনত ৰাখিব আপুনি, আন্তঃৰাষ্ট্ৰীয় এথলেটিক্স সন্থাৰ বিশ্ব চেম্পিয়নশ্বিপ প্ৰতিযোগিতাত তেওঁ সোণৰ পদক অৰ্জন কৰিছিল। নেক্সট পইণ্টটো আছে হিমা দাসৰ বিষয়ে, যে হিমা দাসে ইণ্ডোনেছিয়াৰ ৰাজধানী জাকাৰ্টাত অনুষ্ঠিত হোৱা এছিয়ান গেমছত ৰূপৰ পদক অৰ্জন কৰিছিল। ৰূপৰ পদক অৰ্জন কৰিছিল ইণ্ডোনেছিয়াৰ ৰাজধানী জাকাৰ্টাত। আপুনি মনত ৰাখিব, ইণ্ডোনেছিয়াৰ ৰাজধানী জাকাৰ্টা বুলিও আমি এই পইণ্টটোৰ পৰা গম পালোঁ। চ' ইণ্ডোনেছিয়াৰ ৰাজধানী হৈছে জাকাৰ্টা, আৰু জাকাৰ্টাত অনুষ্ঠিত হোৱা এছিয়ান গেমছত, এইটো মনত ৰাখিব, এছিয়ান গেমছত তেওঁ ৰূপৰ পদক অৰ্জন কৰিছিল। নেক্সট পইণ্টত আছে হিমা দাসৰ বিষয়ে, হিমা দাসে 2018 চনত হোৱা ফিনলেণ্ড টেম্পায়াৰত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় এথলেটিক্স সন্থাৰ বিশ্ব চেম্পিয়নশ্বিপ প্ৰতিযোগিতাত প্ৰথম স্থান অধিকাৰ কৰি তেওঁ 51.46 ছেকেণ্ড সময়ৰ লয়। এইটো ইম্পৰ্টেণ্ট যে 2018 চনত যি তেওঁ সোণৰ পদক অৰ্জন কৰিছিল ফিনলেণ্ড টেম্পায়াৰত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় এথলেটিক্সত, সেই চেম্পিয়নশ্বিপ প্ৰতিযোগিতাত তেওঁ প্ৰথম স্থান অধিকাৰ কৰিছিল আৰু সময় লাগিছিল তেওঁৰ 51.46 ছেকেণ্ড, এক মিনিটো নহয়, 51.46 ছেকেণ্ড। চ' আহক আমি আগলৈ আগবাঢ়ো। নেক্সট পইণ্টটো আছে, যে 2018 চনৰ মহিলা 400 মিটাৰ দৌৰ প্ৰতিযোগিতা প্ৰাৰম্ভিক পৰ্যায়ত হিমা দাসে ৰাষ্ট্ৰীয় অভিলেখ গঢ়ি দ্বিতীয় স্থানত হৈ 51 ছেকেণ্ড সময় লয় আৰু পৰৱৰ্তী সময়ত নিৰ্বাচিত হয়। মনত ৰাখিব আপুনি, যে 2018 চনৰ মহিলাৰ 400 মিটাৰ দৌৰ প্ৰতিযোগিতা প্ৰাৰম্ভিক পৰ্যায়ত, প্ৰথম পৰ্যায়ত হিমা দাসে ৰাষ্ট্ৰীয় অভিলেখ গঢ়ি দ্বিতীয় স্থানত হৈ 51 ছেকেণ্ড সময় লৈছিল। নেক্সট পইণ্টত আছে, 2018 চনৰ 26 আগষ্ট তাৰিখে তেওঁ আকৌ নিজৰ ৰাষ্ট্ৰীয় অভিলেখ ভাঙি, অৰ্থাৎ তেওঁ প্ৰথমতে যি ৰাষ্ট্ৰীয় অভিলেখ গঢ়িছিল দ্বিতীয় স্থানত আছিল, সেই ৰাষ্ট্ৰীয় অভিলেখ ভাঙি চূড়ান্ত প্ৰতিযোগিতাত ৰূপৰ পদক লাভ কৰি 50.79 ছেকেণ্ডত হিমা দাসে অতিক্ৰম কৰে। প্ৰথমতে তেওঁ 2018 চনত দ্বিতীয় স্থান গঢ়িছিল, ৰেকৰ্ড কৰিছিল 51 ছেকেণ্ড, অৰ্থাৎ 51 ছেকেণ্ডত, আৰু ইয়াৰ পিছত তেওঁ 2018 চনৰ 26 আগষ্ট তাৰিখে তেওঁৰ নিজৰে অভিলেখ ভংগ কৰি ৰেকৰ্ড তেওঁ ব্ৰেক কৰি চূড়ান্ত প্ৰতিযোগিতাত, অৰ্থাৎ ফাইনেলত, তেওঁ ৰূপৰ পদক অৰ্জন কৰিছিল আৰু 50.79 ছেকেণ্ড লাগিছিল তেওঁৰ। মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। চ' নেক্সট পইণ্টটো আছে, যে 400 মিটাৰ ৰেচত সোণৰ পদক লাভ কৰা, ট্ৰেক আৰু ফিল্ড ইভেণ্টত পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় হিচাপে কৃতিত্ব অৰ্জন কৰা ব্যক্তিগৰাকী হ'ল হিমা দাস। এইটো বহুত বেছি ইম্পৰ্টেণ্ট পইণ্ট হয়। প্ৰথমগৰাকী ভাৰতীয় হিচাপে তেওঁ স্বীকৃতি লাভ কৰিছে, যে 400 মিটাৰ ৰেচত সোণৰ পদক লাভ কৰা
আৰু কোনটো ইভেণ্টত ট্ৰেক আৰু ফিল্ড ইভেণ্টত তেওঁ পদক লাভ কৰিছিল আৰু তেওঁ আছিল প্ৰথমগৰাকী ভাৰতীয় হিচাপে কৃতিত্ব অৰ্জন কৰা ব্যক্তিগৰাকী হ'ল হিমা দাস। মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। নেক্সট পইণ্টটো হৈছে 2018 চনৰ 25 ছেপ্টেম্বৰত ভাৰতৰ ৰাষ্ট্ৰপতিয়ে হিমা দাসক অৰ্জুন বঁটা প্ৰদান কৰে। অৰ্জুন বঁটা কেতিয়া প্ৰদান কৰা হৈছিল হিমা দাসক? 2018 চনত আৰু 2018 চনৰ 25 ছেপ্টেম্বৰ তাৰিখে। মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয়, আপুনি মনত ৰাখিব যে হিমা দাসক 2018 চনৰ 25 ছেপ্টেম্বৰ তাৰিখে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে হিমা দাসক অৰ্জুন বঁটা প্ৰদান কৰিছিল। ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। নেক্সট পইণ্টটো হৈছে যে 2018 চনৰ ছেপ্টেম্বৰ মাহত হিমা দাসে বিশ্বখ্যাত এডিডাছ কোম্পানীৰ সৈতে ব্যৱসায়িক চুক্তি স্বাক্ষৰ কৰে। চ' আহক আমি আগলৈ আগবাঢ়ো। বন্ধুবান্ধীসকল, আপোনালোকৰ কাৰণে আমি 600+ এম চি কিউৰ এটা ই বুক ক্ৰিয়েট কৰিছোঁ আৰু এই ই বুকটোত আমি প্ৰিভিয়াছ 3 ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰ আমি এড কৰিছোঁ আৰু আপোনালোকক আমি ফ্ৰীত প্ৰভাইড কৰিছোঁ। চ' এই 600 MCQৰ লগতে প্ৰিভিয়াছ 3 ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰ আপুনি যদি ল'ব বিচাৰে, ডেছক্ৰিপশ্যনত লিংক আছে, আপুনি চেক আউট কৰিব পাৰে। চ' আহক আমি আগলৈ আগবাঢ়ো। নেক্সট আছে যে হিমা দাসৰ ঘৰ নগাঁও জিলাৰ ঢিঙত। ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। হয়, আমি সকলোৱে প্ৰায় জানোৱেই যে হিমা দাসৰ ঘৰ ক'ত, তথাপিও আপোনাৰ জনাটো প্ৰয়োজন আৰু আপোনাৰ ৰিভিজন হৈ যাব, মনত ৰাখিব, বেছি মনত থাকিব। হিমা দাসৰ ঘৰ নগাঁও জিলাৰ ঢিঙত, নগাঁও জিলাৰ, মনত ৰাখিব। নেক্সট পইণ্টত আছে হিমা দাসে প্ৰশিক্ষণ লৈছিল নিপন দাসৰ পৰা। নিপন দাসৰ পৰা, হিমা দাসৰ প্ৰশিক্ষক আছিল নিপন দাস। নেক্সট পইণ্টটো হৈছে হিমা দাসে এথলেটিক্স মিটত আন্তঃৰাষ্ট্ৰীয়ভাৱে 200 মিটাৰ মহিলা দৌৰত হিমা দাসে সোণৰ পদক অৰ্জন কৰে। সোণৰ পদক অৰ্জন কৰিছিল 200 মিটাৰ দৌৰত আৰু এথলেটিক্স মিটত আন্তঃৰাষ্ট্ৰীয়ভাৱে, আপুনি এইটো লক্ষ্য কৰিব। চ' নেক্সট পইণ্টটো আছে হিমা দাসে 200 মিটাৰ দৌৰত প্ৰথম স্থান অধিকাৰ কৰি 23.43 ছেকেণ্ড সময় লয়। তেওঁ 200 মিটাৰ মহিলা দৌৰত দৌৰি তেওঁ সোণৰ পদক অৰ্জন কৰিছিল আৰু তেতিয়া তেওঁৰ সময় লাগিছিল 23.43 ছেকেণ্ড, অৰ্থাৎ 23.43 ছেকেণ্ড। চ' আহক আমি আগলৈ আগবাঢ়ো। হিমা দাসে পোলেণ্ডত অনুষ্ঠিত হোৱা এথলেটিক্স মিটৰ মহিলাৰ 200 মিটাৰ দৌৰত হিমা দাসে দ্বিতীয়টো সোণৰ পদক অৰ্জন কৰে। প্ৰথমতে তেওঁ সোণৰ পদক অৰ্জন কৰিছিল 200 মিটাৰ দৌৰত, মহিলাৰ 200 মিটাৰ দৌৰত, আৰু দ্বিতীয়টো তেওঁ অৰ্জন কৰিছিল ক'ত অনুষ্ঠিত হোৱা, পোলেণ্ডত অনুষ্ঠিত হৈছিল। আৰু এথলেটিক্স মিটৰ মহিলাৰ 200 মিটাৰ দৌৰত হিমা দাসে দ্বিতীয়টো সোণৰ পদক অৰ্জন কৰিছিল। হিমা দাসে পাটিয়ালাত অনুষ্ঠিত ফেডাৰেশ্যন কাপত 400 মিটাৰ দৌৰত হিমা দাসে সময় লয় 52.88 ছেকেণ্ড, মনত ৰাখিব। এইটো পাটিয়ালাত অনুষ্ঠিত হৈছিল আৰু কোনটো কাপ, ফেডাৰেশ্যন কাপ। ফেডাৰেশ্যন কাপত 400 মিটাৰ দৌৰত হিমা দাসে সময় লৈছিল 52.88 ছেকেণ্ড, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। নেক্সট পইণ্টত আছে হিমা দাসৰ কেৰিয়াৰত সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন আছিল যে 200 মিটাৰ দৌৰত 23.10 ছেকেণ্ড প্ৰদৰ্শন কৰা। হিমা দাসৰ আজিলৈকে কেৰিয়াৰত তেওঁ যিমানবোৰ পাৰফৰ্মেঞ্চ কৰিছে, যিমানবোৰ তেওঁ প্ৰতিযোগিতা খেলিছে, তাৰ ভিতৰত তেওঁ 200 মিটাৰ দৌৰত 23.10 ছেকেণ্ড তেওঁ সময় লৈছিল আৰু তেওঁ প্ৰদৰ্শন কৰিছিল, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। চ' আহক আমি আগলৈ আগবাঢ়ো। আৰু হিমা দাসে এথলেটিক্স গাপ্ৰীত মহিলাৰ 200 মিটাৰ ৰেচত হিমা দাসে সোণৰ পদক অৰ্জন কৰিছিল। হিমা দাসে এথলেটিক্স গাপ্ৰীত মহিলাৰ 200 মিটাৰ দৌৰতো তেওঁ সোণৰ পদক অৰ্জন কৰিছিল। চ' আহক আমি আগলৈ আগবাঢ়ো। আৰু এতিয়া আমি পঢ়িম লাভলীনা বৰগোহাঁইৰ বিষয়ে। লাভলীনা বৰগোহাঁই ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হয় আৰু তেওঁৰ বিষয়ে প্ৰশ্ন অহাৰ বহুত চান্স আছে। চ' লাভলীনা বৰগোহাঁইৰ বিষয়ে ফাৰ্ষ্ট পইণ্টটো আছে, লাভলীনা বৰগোহাঁইৰ জন্ম হৈছিল 1997 চনৰ 2 অক্টোবৰ তাৰিখৰ গোলাঘাট জিলাত। মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট হয় যে লাভলীনা বৰগোহাঁইৰ জন্ম ক'ত হৈছিল। 1997 চনৰ 2 অক্টোবৰ, অৰ্থাৎ গান্ধী জয়ন্তীৰ দিনা লাভলীনা বৰগোহাঁইৰ জন্ম হৈছিল। ক'ত? গোলাঘাটত, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। তেওঁৰ পিতৃৰ নাম আছিল টিকেন বৰগোহাঁই আৰু মাতৃৰ নাম মামণি বৰগোহাঁই। লাভলীনা বৰগোহাঁইৰ পিতৃৰ নাম হৈছে টিকেন বৰগোহাঁই আৰু মাতৃৰ নাম মামণি বৰগোহাঁই। তেখেতে 2018 চনত কমনৱেলথ গেমছৰ ৱেল্টাৰ ৱেইট বক্সিঙত অংশগ্ৰহণ কৰিবলৈ সুবিধা লাভ কৰিছিল। 2018 চনত তেওঁ কমনৱেলথ গেমছৰ ৱেল্টাৰ ৱেইট বক্সিঙত তেওঁ অংশগ্ৰহণ কৰিছিল। নেক্সট পইণ্টত আছে কমনৱেলথ গেমছত লাভলীনাই ফাইনেলত উইকেট চেণ্ডি ৰিয়ানৰ হাতত পৰাস্ত হৈছিল। কাৰ লগত পৰাস্ত হৈছিল, কাৰ লগত খেলিছিল, যে উইকেট চেণ্ডি ৰিয়ানৰ, তেওঁৰ নাম আছিল উইকেট চেণ্ডি ৰিয়ান, আৰু তেওঁৰ লগতে কমনৱেলথ গেমছত লাভলীনাই পৰাস্ত হৈছিল। নেক্সট পইণ্টটো আছে লাভলীনাৰ বিষয়ে, যে
February 2018 অনুষ্ঠিত এক আন্তর্জাতিক বক্সিং চ্যাম্পিয়নশিপত যত তেও ওয়াল্টার ওয়েট শ্রেণীত সোনার পদক লাভ করেছিল তেও 2017 সনের নভেম্বরত ভিয়েতনামত অনুষ্ঠিত এশিয়ান বক্সিং চ্যাম্পিয়নশিপত ব্রঞ্জৰ পদক আৰু 2017 সনের জুন মাহত আস্থানাত অনুষ্ঠিত প্রেসিডেন্টস কাপত ব্রঞ্জৰ পদক লাভ করেছিল কত কত আর কিমান সনত তেও ব্রঞ্জৰ পদক লাভ করেছিল সোনার পদক লাভ করেছিল মনত রাখিব আপুনি মই আকৌ রিপিট করে গৈছো যে 2018 সনের ফেব্রুয়ারি মাহত তেও আন্তর্জাতিক বক্সিং চ্যাম্পিয়নশিপত তেও সোনার পদক লাভ করেছিল ওয়াল্টার ওয়েট শ্রেণীত মনত রাখিব সোনার পদক লাভ করেছিল 2017 সনের নভেম্বরত ভিয়েতনামত অনুষ্ঠিত হয়েছিল এশিয়ান বক্সিং চ্যাম্পিয়নশিপ তাত তেও ব্রঞ্জৰ পদক লাভ করেছিল মনত রাখিব আর 2017 সনের জুনত যে আস্থানাত অনুষ্ঠিত প্রেসিডেন্টস কাপ অনুষ্ঠিত হয়েছিল তাত লাভলিনা বৰগোহাঁয়ে ব্রঞ্জৰ পদক লাভ করেছিল মনত রাখিব ইম্পর্টেন্ট হয় আপনি স্ক্রিনশট মারি লব এই সমূহ পয়েন্ট বহুত বেশি ইম্পর্টেন্ট হয় সো নেক্সট আছে ইয়ার পিছত 2018 সনের জুনত মঙ্গোলিয়ার উলান বাটার কাপত রূপর পদক আর 2018 সনের সেপ্টেম্বরত পোল্যান্ডত অনুষ্ঠিত 13তম আন্তঃরাষ্ট্রীয় সিলেসিয়ান চ্যাম্পিয়নশিপত ব্রঞ্জৰ পদক লাভ করেছিল 2020 সনের মার্চ মাহত বৰগোহাঁয়ে 2020 সনের এশিয়ান আর সেনিয়া বক্সিং অলিম্পিক অর্হতা টুর্নামেন্টত উজবেকিস্তানের মাফথুনাকুন মেলিয়াবার বিরুদ্ধে 5 জয়রে 69 কিলোগ্রামত অলিম্পিকর স্থান সুরক্ষিত করেছিল মোস্ট ইম্পর্টেন্ট পয়েন্ট হয় এই বহুতকিটা পয়েন্ট সুমাই আছে বহুতকিটা প্রশ্ন সুমাই আছে মনত রাখব আপুনি যে 2018 সনের জুন মাহত মঙ্গোলিয়ার উলান বাটার কাপত রূপর পদক অর্জন করেছিল লাভলিনা বৰগোহাঁয়ে নেক্সট 2018 সনতেই সেপ্টেম্বর মাহত পোল্যান্ডত অনুষ্ঠিত হয়েছিল 13তম আন্তঃরাষ্ট্রীয় সিলেসিয়ান চ্যাম্পিয়নশিপ যত তেও ব্রঞ্জৰ পদক লাভ করেছিল আর 2020 সনের মার্চ মাহত বৰগোহাঁয়ে অর্থাৎ লাভলিনা বৰগোহাঁয়ে 2020 সনের এশিয়া আর সেনিয়া বক্সিং অলিম্পিক অর্হতা টুর্নামেন্টত এশিয়া আর সেনিয়া বক্সিং অলিম্পিক টুর্নামেন্টত তেও উজবেকিস্তানের মাফথুখানো মেলিয়েভার বিরুদ্ধে 5-0 জয়ের 69 কিলোগ্রামত অলিম্পিকর স্থান সুরক্ষিত করে নেক্সট পয়েন্ট আছে যে ইয়ার হইতে তেও অলিম্পিকর বাবে যোগ্যতা অর্জন করা অসমৰ প্রথমগৰাকী খেলুৱৈ হৈ পৰিছিল অর্থাৎ অলিম্পিকত যোগ্যতা অর্জন করা প্রথমগৰাকী খেলুৱৈ হৈ পৰিছিল লাভলিনা বৰগোহাঁয়ে মনত রাখিব আপুনি লাভলিনা বৰগোহাঁয়ে চীনের গু হঙৰ সেমিলিনীৰ হাতত 5-0 রায়ত পরাজিত হয় আর এশিয়ান অলিম্পিক কোৱালিফায়াৰত ব্রঞ্জৰ পদক লাভ করে এশিয়ান অলিম্পিক কোৱালিফায়াৰত লাভলিনা বৰগোহাঁয়ে ব্রঞ্জৰ পদক লাভ করেছিল কার লগত খেলিছিল চীনের গু হঙৰ সেমিলিনীৰ হাতত 5-0 রায়ত পরাজিত হয় মনত রাখব নেক্সট পয়েন্ট আছে 2021 সনত সরকারে ভারত সৌরভ বঁটা প্রদান করে ভারত সৌরভ বঁটা প্রদান করে 2021 সনত লাভলিনা বৰগোহাঁয়ে মনত রাখব ইম্পর্টেন্ট হয় সো নেক্সট পয়েন্ট আছে যে 2020 সনত বক্সিংৰ বাবে অর্জুন বঁটা লাভ করে মোস্ট ইম্পর্টেন্ট পয়েন্ট হয় যে লাভলিনা বৰগোহাঁয়ে কিমান সনত অর্জুন বঁটা প্রদান করা হয় লাভলিনা বৰগোহাঁয়ে 2020 সনত বক্সিংৰ বাবে কিহৰ বাবে বক্সিংৰ বাবে অর্জুন বঁটা প্রদান করা হয় 2021 সনত ভারতের সর্বোচ্চ ক্রীড়া সন্মান মেজর ধ্যানচন্দ খেলরত্ন বঁটা লাভ করে 2021 সনত মেজর ধ্যানচন্দ খেলরত্ন বঁটা লাভ করে যা ভারতের সর্বোচ্চ ক্রীড়া সন্মান মনত রাখব আর 2021 সনত প্রদান করা হয়েছে নেক্সট পয়েন্ট আছে অলিম্পিকত পদক লাভ করা প্রথমগৰাকী ব্যক্তি মনত রাখব অলিম্পিকত পদক লাভ করা প্রথমগৰাকী ব্যক্তির নাম হয়েছে লাভলিনা বৰগোহাঁয়ে গৌরব হয় মনত রাখব বহুত বেশি ইম্পর্টেন্ট হয় এই সমূহ পয়েন্টরপরাই প্রশ্ন আহিব পাৰে সো নেক্সট পয়েন্ট হৈছে টকিও অলিম্পিকত বক্সিংৰ 69 কেজি শাখাত লাভলিনাই দেশক প্রতিনিধিত্ব করে আপুনি মনত রাখব যে দেশক প্রতিনিধিত্ব করেছিল লাভলিনা বৰগোহাঁয়ে 69 কেজি শাখাত আর টকিও অলিম্পিকত বক্সিংৰ ক্ষেত্র এই শাখাত লাভলিনাৰ স্থান বিশ্বৰ ক্রমত তৃতীয় মনত রাখব বিশ্বৰ ভিতৰত লাভলিনাৰ স্থান আছিল তৃতীয় এই শাখাত অর্থাৎ 69 কেজি ক্যাটাগরিত মনত রাখব সো বন্ধু বান্ধবীসকল আহক আমি আগলৈ আগবাঢ়ো আর নেক্সট পয়েন্টত আছে অলিম্পিকৰ বাবে যোগ্যতা অর্জন করা তেও অসমৰ প্রথমগৰাকী মহিলা মই অথনি কলোৱে আর শিৱ থাপাৰ পিছত তেওঁৰ প্রতিনিধিত্ব করা ৰাজ্যখনৰ দ্বিতীয়গৰাকী বক্সাৰ হিচাপে পৰিগণিত হৈছে অলিম্পিকত তেওঁ যোগ্যতা অর্জন করেছিল আর তেওঁ আছিল প্রথমগৰাকী মহিলা তেওঁই হৈছে লাভলিনা বৰগোহাঁয়ে আর
দেহক প্ৰতিনিধিত্ব কৰা ৰাজ্যখনৰ দ্বিতীয়গৰাকী বক্সাৰ হিচাপে পৰিগণিত হৈছে লাভলিনা বৰগোহাঁই আৰু প্ৰথমগৰাকী বক্সাৰ হৈছে শিৱ থাপা মনত ৰাখিব ইম্পৰ্টেণ্ট হয় চ' বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো ইমানখিনিলৈ আশা কৰিলোঁ আপোনাক লাভলিনা বৰগোহাঁইৰ লগতে হিমা দাসৰ বিষয়ে আমি কিবা আভাস দিব পাৰিলোঁ কিবা নলেজ দিব পাৰিলোঁ আমি আপোনালোকক এই ভিডিঅ'টোত লাভলিনা আৰু হিমা দাসৰ বিষয়ে এ টু জেড নলেজ দিয়াৰ চেষ্টা কৰিছোঁ চ' বন্ধু বান্ধৱীসকল যিসমূহ পইণ্ট আমি ইনক্লুড কৰিছোঁ বহুত বেছি ইম্পৰ্টেণ্ট হয় যদি আপোনাৰ বুজাত অসুবিধা হৈছে বা আপুনি মনত ৰাখিব পৰা নাই নোট আৰু পেন লৈ বহক আকৌ এই ভিডিঅ'টো চাওক আৰু এটা এটাকৈ নোট কৰি যাওক আৰু এইসমূহ পইণ্ট বহুত বেছি ইম্পৰ্টেণ্ট হয় চ' বন্ধু বান্ধৱীসকল আপোনালোকক এই ভিডিঅ'টো ইমানখিনি চোৱাৰ বাবে আমাৰ ফালৰ পৰা বহুত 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 বেছি ধন্যবাদ আপুনি যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আপোনাৰ এটা এটা লাইক আমাক বহুত বেছি মটিভেট কৰে আপোনাৰ কিবা প্ৰশ্ন থাকিলে আমাক কমেণ্টত জনাব আৰু বন্ধু বান্ধৱীসকল আপোনালোকক আকৌ মই ৰিমাইণ্ড কৰাই দিওঁ যে আমি 600+ এম চি কিউৰ এটা ই বুক ক্ৰিয়েট কৰিছোঁ আপুনি যদি এই ই বুকটো ল'ব বিচাৰে ডেছক্ৰিপশ্যনত লিংক আছে আমি আপোনালোকক প্ৰিভিয়াছ 3 ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰ এই ই বুকটোত প্ৰভাইড কৰিছোঁ ফ্ৰী চ' মিনিমাম প্ৰাইচত আপুনি এই 600+ এম চি কিউৰ ই বুকটো পাব ডেছক্ৰিপশ্যনত লিংক আছে আপুনি চেকআউট কৰিব পাৰে চ' আজিৰ এই ভিডিঅ'টো ইমানখিনি চোৱাৰ বাবে আপোনাক আমাৰ ফালৰ পৰা আকৌ বহুত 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 বেছি ধন্যবাদ আপোনাৰ লগত লগ পাম আৰু এটা ভাল ইম্পৰ্টেণ্ট ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আপুনি আমাৰ লগত জড়িত হৈ থাকক জয় অসম